গুড মৰ্ণিং ফ্ৰেণ্ডছ, আকৌ এটা নতুন ভিডিঅ'লৈ মই মৃদুল আপোনালোকক স্বাগতম জনালোঁ মোৰ ইউটিউব চেনেল দ্য গাঁৱলীয়া ৰাইডাৰ মৃদুললৈ। তো আজি আমি গৈ আছোঁ টংলা জালুকবাৰী পানী টেংকীৰ পৰা মোৰ মেলা যোৱা ৰাস্তাত। তো আমি এতিয়া মৰ্ণিং ৱাক কৰি কৰি এতিয়া বজাৰ খোলা দেখি আহি আছোঁ। আজি হ'ল শুক্ৰবাৰ আৰু টংলাৰ বজাৰ সাপ্তাহিক বজাৰ। তো বজাৰ এতিয়াও সম্পূৰ্ণ বহা নাই, দেৰি আছে, হ'লেও চব্জি বজাৰ চাইডে গৈ চাওঁ কিবা পাওঁ নেকি। আৰু ইপিনে চাওক, সূৰ্যটো পূৰা ফাটা ফাটি ওলাইছে, এতিয়াই এনেকুৱা গৰম 5:30 নাবাজতেই। তো আৰু দিনটোলৈ কি হ'ব জানা জানিবই আৰু। আৰু এইটো হৈছে টংলা বজাৰ পৰা হনুমান মন্দিৰটো। তো এইখনে টংলা দে সাপ্তাহিক বজাৰ। তো এইপিনে গৈ চাওঁ, এতিয়া ৰাতিপুৱাৰ ভাগত এনেকুৱা ফেৰি নাই, অলপ দেৰিকৈ দেখা পাব, এইবোৰ ঘৰৰ একদম দোকানেদি ভৰ্তি হৈ থাকিব। মোটামুটি 8-9টামানৰ পৰা চব দোকানীবোৰ আহিব বজাৰত, আৰু দোকানবোৰ খুলিব বহিব ইয়াতে। তো আগত যাওঁ, আগত চব্জি বজাৰটো আগত হয়, তো আগত গৈ চাওঁ কি দিব কি পাওঁ, দোকান খোলাই নাই, মানুহবোৰ অহাই নাই, কিছুমান আহিছে কিন্তু বস্তাৰ পৰা মাল এতিয়াও ওলোৱাই নাই, লাহেকৈ ওলাব। তো দুপৰীয়ামান আহিম, চব্জি তব্জি ল'ব লাগিব। তো এইবোৰত কাপোৰৰ দোকান আৰু হংকং মাৰ্কেট বহে, এইখিনিত হংকঙৰ কাপোৰ, ছেকেণ্ড হেণ্ড কাপোৰ বহুত কম দামত দিয়ে, ছেকেণ্ড হেণ্ড হ'লেও বহুত ভাল ভাল কাপোৰ। তো ইয়াতে ট্ৰেইন লাইনত ৰখি অলপ ৰীল বনালোঁ আৰু ফটো শ্বুট অলপ কৰিলোঁ। তো ৰীল আৰু ফটোবোৰ চাবৰ কাৰণে আৰু নতুন নতুন আপডেট পাবৰ কাৰণে আপোনালোকে মোৰ ইনষ্টাটো ফ'ল' কৰি ল'ব। ইনষ্টা আইডিটো হৈছে শৰ্মা M। আৰু যিসকলে মোৰ ইউটিউবটো ছাবস্ক্ৰাইব কৰা নাই, প্লিজ ছাবস্ক্ৰাইব কৰি দিব, দ্য গাঁৱলীয়া ৰাইডাৰ মৃদুল। তো আপোনালোকৰ পৰা অলপ সহায় সহযোগিতা পাম বুলি আশা কৰিলোঁ।